অসমত চমক দিবলৈ সাজু কংগ্ৰেছ। কংগ্ৰেছৰ ট্ৰাম্প কাৰ্ড গৌৰৱ। গৌৰৱক লৈ নিৰ্বাচনী ৰণনীতি হাইকমাণ্ডৰ। দুটা সমষ্টিত থিয় কৰাব গৌৰৱক। অসমত 11ৰ পৰা 12খন আসনৰ দখলৰ লক্ষ্য বিজেপিৰ। এই কথা ইতিমধ্যে ঘোষণা কৰিছে সোণোৱাল হিমন্ত বিশ্ব শৰ্মাই। আমি 11.5টা সিটত আছো, 12 হবৰ কাৰণে চেষ্টা কৰি আছো। মইতো 12+ কৈ আছো, 12+ বহি থকা নাই বিৰোধী কংগ্ৰেছো। প্ৰদেশ কংগ্ৰেছক একাষৰীয়া কৰি কংগ্ৰেছ হাইকমাণ্ডে অসমক লৈ তৈয়াৰ কৰিছে বিশেষ নিৰ্বাচনী ৰণনীতি। কংগ্ৰেছৰ ট্ৰাম্প কাৰ্ড গৌৰৱ গগৈ। সাম্প্ৰতিক সময়ত গুৰুত্ব বৃদ্ধি পাইছে সাংসদ গৌৰৱ গগৈৰ। তীব্ৰ গতিত বৃদ্ধি পাইছে জনপ্ৰিয়তা। হয়তো এই সংকেত আগতীয়াকৈ পাইছিল বিজেপিয়েও। সমষ্টিৰ পুনৰ নিৰ্ধাৰণে দুৰ্বল কৰিলে গৌৰৱৰ নিশ্চিত বিজয়ৰ নতুন সমষ্টি কাজিৰঙা। কিন্তু যিকোনো মূল্যৰ বিনিময়ত সংসদত গৌৰৱক লাগে কংগ্ৰেছক। সেয়ে গৌৰৱক লৈ আন এক বিশেষ ৰণকৌশল সাজু কৰিছে কংগ্ৰেছ হাইকমাণ্ডে। পিছে কি এই বিশেষ ৰণনীতি? সাংসদ গৌৰৱ গগৈক লৈ বিশেষ ৰণনীতি সাজু কৰিছে কংগ্ৰেছ হাইকমাণ্ডে। দলৰ এক শীৰ্ষ সূত্ৰৰ তথ্য অনুসৰি এইবাৰ পূৰ্বৰ কলিয়াবৰ বা বৰ্তমানৰ কাজিৰঙাত দেখা নাযাব পাৰে গৌৰৱ গগৈক। ইয়াৰ পৰিৱৰ্তে গৌৰৱ গগৈক প্ৰক্ষেপ কৰিব পাৰে আন দুটাকৈ সমষ্টিত, এটা নগাঁও আনটো যোৰহাট। কাজিৰঙাত নেখেলে গৌৰৱ গগৈয়ে। ইয়াৰ বিপৰীতে এটা নহয় দুটা সমষ্টিত প্ৰক্ষেপ কৰিব গৌৰৱক, এটা নগাঁও আনটো যোৰহাট। এই ইংগিত হয়তো নোপোৱা নহয় গৌৰৱেও। সেয়ে হাইকমাণ্ডৰ ওচৰত গৌৰৱ গগৈয়ে দিলে বিশেষ আৰ্জি। দলে য'তে মোক য'তে থিয় হ'বলৈ নিৰ্দেশ দিয়ে সেই নিৰ্দেশটো মই মানি ল'ম। মই দলক নেতৃত্বক বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ যে এতিয়া অহা আমাৰ লোকসভা নিৰ্বাচনলৈকে মোক আৰু বাহিৰত একো দায়িত্ব দিব নালাগে। মই অসমত থাকি 14টা সমষ্টিত কংগ্ৰেছ দলৰ এজন সাধাৰণ সৈনিক হিচাপে কাম কৰি দলটোক আৰু সংগঠনটো আৰু শক্তিশালী কৰাটো বিচাৰোঁ। কিন্তু কিয় এই বিশেষ দুটা সমষ্টি বাছি ল'লে কংগ্ৰেছে? তাৰো কাৰণ নোহোৱা নহয়। সমষ্টিৰ পুনৰ নিৰ্ধাৰণে কংগ্ৰেছক সুযোগ দিলেও বিজেপিয়ে যে সহজে এৰি নিদিয়ে সেয়া নগাঁৱৰ প্ৰভাৱশালী কংগ্ৰেছ নেতা সুৰেশ বৰাক হাইজেক কৰি বুজাই দিছে। একে সময়তে সমষ্টিটোক লৈ টনাজোৰা বিদ্যমান দুই নেতা প্ৰদ্যুৎ আৰু ৰকিবুলৰ। একে সময়তে প্ৰদ্যুৎ বা ৰকিবুলৰ প্ৰাৰ্থী হলে সিৰাজুদ্দিনৰ দৰে শক্তিশালী নেতাক প্ৰক্ষেপ কৰি নগাঁৱত মুখ্যম আঘাত হানিব পাৰে আজমলে। কিন্তু গৌৰৱ প্ৰাৰ্থী হলে স্থিতি সলনি কৰিব আজমলে, কিয়নো এ পি চি চিৰে শত্ৰুতা কৰিলেও গৌৰৱক বাধা দি কংগ্ৰেছ হাইকমাণ্ডৰ ৰোষত পৰিব নিবিচাৰিব আজমল। এই ইংগিত ইতিমধ্যে দিছে আজমলে। সিৰাজুদ্দিনৰ ডিমাণ্ড কৰিমগঞ্জৰ পৰাও আছে, সিৰাজুদ্দিন চাহাবৰ ডিমাণ্ড নগাঁৱৰ পৰা অলপ বেছি আছে, কৰিমগঞ্জৰ পৰা অলপ কম বুলি দুই জেগাত চান্স আছে। লাষ্ট টাইম গৈ ডিচিশ্যন ল'ম ক'ত দিম, সিৰাজুদ্দিন আজমলক দিব লাগিব এইটো খাটাং। যোৰহাটতো গৌৰৱক প্ৰক্ষেপ কৰি লাভৱান হ'ব পাৰে কংগ্ৰেছ। যোৰহাটত বিজেপিক প্ৰত্যাহ্বান জনাব পৰা গৌৰৱৰ বাহিৰে দ্বিতীয় গৰাকী নাই। একে সময়তে গৌৰৱ যোৰহাটৰ প্ৰাৰ্থী হ'ব বুলি প্ৰচাৰ চলাৰ পিছতেই সমষ্টিটোত বলিছে কংগ্ৰেছৰ পক্ষে ৰাজনৈতিক বতাহ। তাতে লোকসভা সমষ্টিটোত আছে বিৰোধী দখলত তিনি সমষ্টি, নাজিৰা, তিতাবৰ, শিৱসাগৰ। সেইফালৰ পৰা গৌৰৱৰ যোগেদি যোৰহাট উদ্ধাৰ কৰা অসম্ভৱ নহ'ব। যদি সেয়াই হয় প্ৰদ্যুৎ বৰদলৈ হয়তো পৰৱৰ্তী সময়ত নগাঁৱৰ উপনিৰ্বাচনক লৈ অপেক্ষা কৰিব লাগিব। হয়তো সকলো দিশ চালি জাৰি চাই এই ৰণনীতি তৈয়াৰ কৰিছে কংগ্ৰেছ হাইকমাণ্ডে। পিছে দলৰ এই নীতি কাৰ্যকৰী হয় নে নহয় বা ৰণনীতি সফল হয় নে নহয় সেয়া স্পষ্ট হ'ব ফেব্ৰুৱাৰীৰ ভিতৰতহে। ৰমেন কলিতাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।